नमस्कार समूह शिक्षार्थी आम भिडिओ क्लास स्वागत जानसो आम आज क्लासिकल एलजेब्रा एंड ट्रिकोनोमेट्री पाठ्यक्रम यूनिट 9 डि मोहियर्स थ्योरम एंड इट्स एप्लिकेशन यूनिट विषय आम आलोचना करम आम क्लास कम्प्लेक्स नम्बर विषय जानी डि मोहियर्स विषय आम आलोचना करम डि मोहियर्स थ्योरम विभिन्न एप्लिकेशन विषय आलोचना करम एंड किसान आम इक्वेशन सॉल्व करम यूजिंग डि मोहियर्स थ्योरम ये अध्याय तो आम डि मोहियर्स थ्योरम एंड यार किसान रिजल्टर विषय आलोचना करम तारपर आम डि मोहियर्स थ्योरम किसान एप्लिकेशन विषय आलोचना करम कम्प्लेक्स नम्बर एट कम्प्लेक्स नम्बर आम इनके डिफाइन करूँ So Z is a complex number of the form x plus iy, where x the real number and y imaginary part represent a real number, and I equal to root over minus one is an imaginary number. So eta complex number ami x plus iy format ami likhibo paru. Complex number eta modulus ba magnitude or argument ba amplitude kene ke uliye ami ei bishoye alochona korim. যদি এটা কমপ্লেক্স নাম্বার আমি লও এক্স প্লাস জেড ইকুয়াল টু এক্স প্লাস আই ওয়াই সো ম্যাগনিটিউড অর মডুলাস অফ জেড ইজ দ্য ডিস্টেন্স ফ্রম দ্য অরিজিন জিরো জিরো টু দ্য পয়েন্ট এক্স ওয়াই মডুলাস অফ জেড ইজ ডিনোটেড বাই মডুলাস জেড ইকুয়াল টু রুট ওভার এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার আর্গুমেন্ট অফ এ কমপ্লেক্স নাম্বার জেড ইকুয়াল টু এক্স প্লাস ওয়াই ইজ দ্য অ্যাঙ্গেল মেড বাই দ্য লাইন রিপ্রেজেন্টিং জেড উইথ দ্য পজিটিভ এক্স এক্সিস অ্যান্ড ইট ইজ ডিনোটেড বাই এ আর জি bracket z and it is given by arg bracket z is equal to theta 10 to the power minus 1 y by x minus 10 inverse y by x eta complex number conjugate ami kene koliam jodi eta complex number z equal to x plus iy hoy to conjugate of z is denoted by z bar and z bar is equal to x minus iy পোলার ফর্ম অফ এ কমপ্লেক্স নাম্বার এটা কমপ্লেক্স নাম্বার আমি পোলার ফর্ম কেনেকে উলিয়াম ইয়াতে আর ইকুয়াল গ্রেটার দেন আর গ্রেটার দেন ইকুয়াল টু জিরো থিটা জিরো টু টুয়াইস পাই দেন পোলার ফর্ম অফ এ কমপ্লেক্স নাম্বার জেড ইকুয়াল টু এক্স প্লাস আই ওয়াই ইজ ইকুয়াল টু আর ব্রেকেট কস থিটা প্লাস আই সাইন থিটা আর এই পোলার ফর্মটো আমি এনেকে এক্সপ্রেস করে পড়ো জেড ইকুয়াল টু আর সি আই এস ব্রেকেট থিটা এতিয়া আমি আলোচনা করিম ডি মোহিয়ার্স থিওরাম সো ডি মোহিয়ার্স থিওরাম এনেবলস আস টু ফাইন্ড দ্য অল এন এইচ রুটস অফ এনি কমপ্লেক্স নাম্বার সো ডি মোহিয়ার্স থিওরামৰ ষ্টেটমেণ্টটো আমি এনেকৈ দিওঁ দ্য ভেলু অফ ব্ৰেকেট কস থিটা প্লাছ আই চেন থিটা টু দি পাৱাৰ এন ইজ কস এন থিটা প্লাছ আই চাইন এন থিটা ৱেৰ এন ইজ এনি ইণ্টিজাৰ পজিটিভ অৰ নেগেটিভ এণ্ড ওৱান অফ ভেলু অফ কস থিটা প্লাছ আই চেন থিটা টু দি পাৱাৰ এন ইজ cos n theta plus I sin n theta where n is a fraction positive or negative এই উপপাদ্যৰ পৰা আমি এটা কৰলাৰি পাম cos theta minus I sin theta to the power n is equal to cos n theta minus I sin n theta so এই উপপাদ্যৰ প্ৰমাণটো আমি কেনেকৈ উলিয়াম সেইবোৰকে আমি আমাৰ SLM বা ছয় ইকনমিকৰ ব্যাখ্যা কৰা হৈছে তো ডি মোহিয়ার্স থিওরামৰ কিছুমান ইম্পৰ্টেণ্ট ৰিজাল্ট আমি ইয়াৰ পিছত আলোচনা কৰিম সাম ইম্পৰ্টেণ্ট ৰিজাল্টছ নম্বৰ ওৱান চাইন থিটা প্লাছ আই কছ থিটা টু দি পাৱাৰ এন নট ইকুৱেল টু চাইন এন থিটা প্লাছ আই কছ এন থিটা ডি মোহিয়ার্স থিওরাম ইজ এপ্লাইড অনলি ৱেন ৰিয়েল এণ্ড ইমাজিনেৰী পাৰ্টছ আৰ কছাইন এণ্ড চাইন অফ দ্য চেম এংগল গতিকে কছ থিটা প্লাছ আই চাইন ফাই to the power n not equal to cos n theta plus I sin n phi. देखते हैं number 3 cos theta plus I sin theta to the power n equal to cos n theta minus I sin n theta. Number 4 cos theta minus I sin n theta to the power n cos n theta plus I sin n theta. Number 5 1 by cos theta plus I sin theta is equal to cos theta minus I sin theta. Number 6 1 by cos theta minus I sin theta is equal to cos theta plus I sin theta এতিয়া আমি আলোচনা কৰিম ডিটারমিনেন্টস অফ রুটস ইউজিং ডি মোহিয়ার্স থিওরাম
যদি এটা কমপ্লেক্স নাম্বার জেডি কলে এক্স প্লাস আই ইয়ার এনএ প্রুফটো এনেকুৱা হ'ব ডব্লিউ ইকুয়াল টু জেড টু দুৱাৰ এন ইজ ইকুৱেল টু এক্স প্লাছ আই টু দুৱাৰ এন তো জেড ইকুৱেল টু এক্স প্লাছ আই ৱাই ইজ ইকুৱেল টু আৰ ব্ৰেকেট কছ থিটা প্লাছ আই চাইন থিটা চাইন থিটা গতিকে জেড ওৱান বাই কিউ ইজ ইকুৱেল টু আমি পাম এক্স প্লাছ আই ৱাই টু দুৱাৰ ওৱান বাই কিউ ইজ ইকুৱেল টু আৰ ওৱান বাই কিউ কছ থিটা প্লাছ আই চাইন থিটা ওৱান বাই কিউ ইজ ইকুৱেল টু ৱা আৰ টু দুৱাৰ ওৱান বাই কিউ কছ ব্ৰেকেট টুৱাইছ এন পাই প্লাছ থিটা প্লাছ আই চাইন টুৱাইছ এন পাই প্লাছ থিটা টু দি পাৱাৰ ওৱান বাই কিউ যিহেতু আমি জানো কছ থিটা ইজ ইকুৱেল টু কছ ব্ৰেকেট এন পাই প্লাছ থিটা এন চাইন থিটা ইজ ইকুৱেল টু চাইন এন পাই প্লাছ প্লাছ থিটা গতিকে আমি পাম জেড টু দুৱাৰ ওৱান বাই কিউ ইজ ইকুৱেল টু আৰ টু দুৱাৰ কিউ কছ টুৱাইছ এন পাই প্লাছ থিটা বাই কিউ প্লাছ আই চাইন টুৱাইছ এন পাই বাই থিটা বাই কিউ গতিকে এই ইকুৱেশ্যনটোত যদি আমি এন ইকুৱেল টু জিৰ'ৰ পৰা কিউ কিউ মাইনাছ ওৱানলৈ কিউৰ ভেলু পুট কৰোঁ তেতিয়াহ'লে আমি কিউৰ বিভিন্ন ভেলু পাম চ' এক্স প্লাছ আই ৱাই বাই ওৱান বাই ওৱান বাই কিউ আৰ অফ টেন চাম ইম্পৰ্টেণ্ট ৰিজাল্টছ যিকেইটা ৰিজাল্ট আমি আমি কিছুমান প্ৰব্লেম চল্ভ কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ নম্বৰ ওৱান ওৱান ইজ ইকুৱেল টু কছ থিটা প্লাছ আই চাইন থিটা মাইনাছ নম্বৰ টু মাইনাছ ওৱান কছ পাই প্লাছ আই চাইন পাই নম্বৰ থ্ৰী আই ইজ ইকুৱেল টু কছ পাই বাই টু প্লাছ আই চাইন পাই বাই টু নম্বৰ ফ'ৰ মাইনাছ আই কছ মাইনাছ পাই বাই টু প্লাছ আই চাইন মাইনাছ পাই বাই টু এক্সাম্পল ওৱান আমি চিম্প্লিফাই কৰিব লাগে কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ ফ'ৰ ডিভাইডেড বাই কছ থিটা মাইনাছ চাইন থিটা টু দুৱাৰ ফ'ৰ আমি জানো যে কছ থিটা মাইনাছ আই চাইন থিটা ইজ ইকুৱেল টু কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ মাইনাছ ওৱান গতিকে কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ ফ'ৰ ডিভাইডেড কছ থিটা মাইনাছ আই চাইন থিটা টু দুৱাৰ থ্ৰী আমি লিখিব পাৰোঁ কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ ফ'ৰ ডিভাইডেড বাই কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ মাইনাছ থ্ৰী তো ইয়াৰ পৰা আমি পাম কছ থিটা প্লাছ আই চাইন থিটা টু দুৱাৰ ছেভেন গতিকে আমি পাম ডি মভিয়াৰ্ছ থিয়ৰেম আমি এপ্লাই কৰিলে পাম কছ ছেভেন থিটা প্লাছ আই ছেভেন থিটা আমি আৰু এটা উদাহৰণ লওঁ আহক ইউজ ডি মভিয়াৰ্ছ থিয়ৰেম টু ছল্ভ দ্য ইকুৱেশ্যন এক্স টু পাৱাৰ এইট প্লাছ এক্স টু পাৱাৰ ফাইভ মাইনাছ এক্স টু পাৱাৰ থ্ৰী মাইনাছ ওৱান ইজ ইকুৱেল টু জিৰ' চ' ফাৰ্ষ্ট উই ফেক্টৰাইজ দিছ ইকুৱেশ্যন চ' এক্স টু পাৱাৰ ফাইভ প্লাছ এক্স টু পাৱাৰ এইট প্লাছ এক্স টু পাৱাৰ ফাইভ মাইনাছ এক্স কিউব মাইনাছ ওৱান ইজ ইকুৱেল টু জিৰ' ইয়াৰ পৰা আমি এক্স টু পাৱাৰ ফাইভ কমন লৈ আমি এক্স কিউব প্লাছ ওৱান ব্ৰেকেট মাইনাছ ওৱান কমন ল'লে আমি পাম মাইনাছ ওৱান ব্ৰেকেট এক্স কিউব প্লাছ ওৱান ইজ ইকুৱেল টু জিৰ' চ' আমি পালোঁ এক্স টু পাৱাৰ ফাইভ মাইনাছ ওৱান ব্ৰেকেট এক্স কিউব প্লাছ ওৱান ব্ৰেকেট ইজ ইকুৱেল টু জিৰ' আমি ফাৰ্ষ্ট ফাৰ্ষ্ট ফেক্টৰ অফ দিছ ইকুৱেশ্যন চ' উই গেট এক্স টু পাৱাৰ ফাইভ ইজ ইকুৱেল টু ওৱান ওৱান ইজ ইকুৱেল টু কছ টুৱাইছ এন এন পাই প্লাছ আই চাইন টুৱাইছ এন পাই ৱেৰ এন ইজ এন ইণ্টিজাৰ তো আমি ইয়াৰ পৰা কম এক্স ইজ ইকুৱেল টু কছ টুৱাইছ এন পাই প্লাছ আই চাইন টুৱাইছ এন পাই টু টু পাৱাৰ ওৱান বাই ফাইভ ইয়াৰ পৰা আমি ডি মভিৰ থিয়ৰেম এপ্লাই কৰিলে আমি পাম কছ টুৱাইছ এন পাই ডিভাইড বাই ফাইভ প্লাছ আই চাইন টুৱাইছ এন পাই ডিভাইড বাই ফাইভ আমি যদি এই ইকুৱেশ্যনটোত এন ইজ ইকুৱেল টু জিৰ' ওৱান টু থ্ৰী এন ফ'ৰ বহুৱাওঁ আমি ইয়াৰ পৰা উই গেট ফাইভ ৰুটছ ফ্ৰম দ্য ফাৰ্ষ্ট ইকুৱেশ্যন নাও উই টেক ছেকেণ্ড ফেক্টৰ অফ দিছ ইকুৱেশ্যন এক্স কিউব প্লাছ ওৱান ইজিকেল জিৰ' চ' এক্স কিউব ইজিকেল মাইনাছ ওৱান পাম চ' মাইনাছ ওৱান ইজিকেল টু কছ ফাইভ প্লাছ চাইন এন ফাইভ ইয়াৰ পৰা আমি লিখিব পাৰোঁ কছ টুৱাইছ এন ফাইভ প্লাছ ফাইভ প্লাছ আই চাইন টুৱাইছ এন ফাইভ প্লাছ ফাইভ ৱাৰ এন ইজ এন ইণ্টিজাৰ
therefore আমি পাম x = cos 2 n π π sin I sin 2 n π π to the power 1 by 3. তো ডি মরগানস থিওরেম এপ্লাই করলে আমি পাম cos 2 n π π divided by 3 plus I sin 2 n π π by 3. এই ইকুয়েশনটোত আমি n = 0 1 2 3 পুট করে আমি ইয়ার পড়া তিনিটা আমি রুটস পাম ফ্রম দ্য সেকেন্ড ইকুয়েশন সো ফ্রম দ্য ফার্স্ট ফ্যাক্টর উই গেট 5 রুটস এন্ড ফ্রম দ্য সেকেন্ড ফ্যাক্টর উই গেট 3 রুটস সো অল দ্য 8 রুটস অফ দ্য ইকুয়েশন আর অফ 10 তো আমি এনেকে ডি মরগানস থিওরেম ইউজ করি যিকোনো ইকুয়েশন এটার আমি রুটস উলিয়াব পাৰোঁ আমি আজি এই ক্লাছটোত কমপ্লেক্স নাম্বাৰৰ বিষয়ে আলোচনা কৰিলোঁ ডি মরগানস থিওৰেমৰ বিষয়ে আলোচনা কৰিলোঁ ডি মরগানস থিওৰেমৰ এপ্লিকেশ্যনৰ বিষয়ে আলোচনা কৰিলোঁ আৰু ডি মরগানস থিওৰেম ইউজ কৰি এটা ইকুৱেশ্যন কেনেকৈ ছল্ভ কৰে সেই বিষয়ে আলোচনা কৰিলোঁ আৰু পৰৱৰ্তী সময়ত আমি আৰু এটা ইউনিট লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ।